নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো নেশ্যনেল ৱাটাৰ ডেভেলপমেণ্ট এজেন্সিত খালী হোৱা কিছুমান পদৰ সম্পৰ্কত। ৰাষ্ট্ৰীয় জল উন্নয়ন প্ৰতিষ্ঠানত খালী হৈছে বহুতো পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু পদসমূহ কি আবেদনৰ শেষ তাৰিখ কি সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। NWDA খালী হোৱা পদসমূহ হ'ল জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল পে লেভেল হ'ল 35,000 to 400 1,12,000 to 400 আৰু আনৰিজাৰ্ভৰ আছে ইয়াত 7টা OBC 4টা SC নাই ST এটা EWSৰ এটা PWD নাই টোটেল হ'ল 13টা পোষ্ট আৰু এজ লিমিট হ'ল 18 to 27 ইয়াৰ্ছ অৰ্থাৎ 18 পৰা 27 বছৰ ভিতৰত হ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে জুনিয়ৰ একাউণ্টছ অফিচাৰৰ লেভেল 6 পে লেভেল আৰু 35,400ৰ পৰা 1,12,400 হ'ল পে লেভেল। ইয়াত পদ আছে এটা 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'লে আপুনি আবেদন কৰিব পাৰিব। নেক্সট আহিলে ড্ৰাফ্টমেন গ্ৰেড 3 পোষ্ট পে লেভেল 4 আৰু 25,500ৰ পৰা 81,100 হ'ল পে লেভেল। টোটেল পদ আছে ইয়াত 6 আৰু বয়স হ'ল 18 পৰা 27 বছৰ এজ হ'ল 18 to 27 ইয়াৰ্ছ। নেক্সট আহিলে আপাৰ ডিভিজন ক্লাৰ্ক লেভেল 4 25,500ৰ পৰা 81,100 ইয়াত টোটেল পোষ্ট আছে 7 আৰু 18 to 27 হ'ল এজ। নেক্সট আহিলে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 পে লেভেল 4 25,000 to 500 81,100 ইয়াত টোটেল পোষ্ট আছে 9 আৰু 18ৰ পৰা 27 ইয়াৰ্ছৰ ভিতৰত হ'লে আপুনি আবেদন কৰিব পাৰিব। নেক্সট আহিলে লোৱাৰ ডিভিজন ক্লাৰ্ক লেভেল 2 পে লেভেল 2 আৰু 19,900ৰ পৰা 63,200 পোষ্ট আছে 4 18 to 27 ইয়াৰ্ছৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। এই পদসমূহৰ বাবে এডুকেশ্যন ক্ৰাইটেৰিয়া কি লাগিব চাওক। জুনিয়ৰ চিভিল ইঞ্জিনিয়াৰৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং অৰ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি অৰ ইকুইভেলেণ্ট ডিজায়াৰেবল ডিগ্ৰী ইন চিভিল ইঞ্জিনিয়াৰিং অৰ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি অৰ ইকুইভেলেণ্ট। নেক্সট জুনিয়ৰ অফিচাৰ একাউণ্টছৰ বাবে ডিগ্ৰী ইন কমাৰ্চত ডিগ্ৰী হ'ব লাগিব 3 years এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ড্ৰাফ্টমেন গ্ৰেড 3ৰ বাবে ITI চাৰ্টিফিকেট লাগিব অৰ ডিপ্ল'মা লাগিব চাৰ্টিফিকেট অৰ ডিপ্ল'মা ড্ৰাফ্টমেনশ্বিপ চিভিল ফ্ৰম এ ৰিকগনাইজড ইনষ্টিটিউট। আপাৰ ক্লাৰ্কৰ বাবে ডিগ্ৰী অফ ৰিকগনাইজড ইউনিভাৰ্চিটি আৰু ডিজায়াৰেবল হ'ল কম্পিউটাৰ অপাৰেটিং ছিষ্টেম। ষ্টেনোগ্ৰাফাৰৰ বাবে 12 ক্লাছ পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব কিন্তু লগতে আপোনাৰ ষ্টেনোগ্ৰাফাৰৰ চাৰ্টিফিকেট থাকিব লাগিব। শ্বৰ্ট হেণ্ড আৰু কম্পিউটাৰ এই দুয়োটাতে আপুনি আপোনাৰ স্কিল থাকিব লাগিব। নেক্সট আহিলে লোৱাৰ ক্লাৰ্কৰ বাবে এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল 12 পাছ আৰু টাইপিং স্পীড আপোনাৰ থাকিব লাগিব। নেক্সট ইম্পৰ্টেণ্ট ডেটখিনি আপোনালোকে চাই লওক। কমেন্সমেণ্ট অফ অনলাইন ৰেজিষ্ট্ৰেশ্যন অন ৱেবছাইট 18/3/2023 18/3 তাৰিখৰ পৰা অনলাইন হৈ আছে 17/4/23 তাৰিখলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু এপ্লিকেশ্যন প্ৰচেছিং ফিজটো আপোনালোকে চাওক। প্ৰচেছিং ফিজ হ'ব 890 GST প্লাছ বেংক চাৰ্জেছ ফৰ জেনেৰেল OBC EWS কেটেগৰী এইবিলাকৰ বাবে 550 আৰু GST বেংক চাৰ্জেছ এইবোৰ লগত লাগি থাকিব। নেক্সট এজ ৰিলেক্সেশ্যন চাওক। কেটেগৰী ৱাইজ SC ST বাবে 5 বছৰ OBC বাবে 3 বছৰ PWBD বাবে 10 বছৰ 10 years PWBD OBC বাবে 13 years PWBD SC ST 15 years এক্স ছাৰ্ভিচমেনৰ বাবে ছাৰ্ভিচ ৰেণ্ডাৰ্ড ইন আৰ্মি নেভি এয়াৰফ'ৰ্চৰ প্লাছ 3 years গভৰ্ণমেণ্ট এমপ্লয়িজৰ বাবে 5 years। এইখিনি আপোনালোকে ন'টিছখনত চাই ল'ব। এই ন'টিছখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত আপোনালোকৰ বাবে দি দিম। ইয়াত চিলেকশ্যন প্ৰচেছ দুটা হ'ব। ফাৰ্ষ্ট ষ্টেজত আপোনালোকৰ ৰিটন টেষ্ট হ'ব 100 কুৱেশ্যন থাকিব 90 মিনিটছৰ আৰু MCQ বেছড মানে অপটিকেল মাৰ্কছ ৰেছপন্স শ্বীট থাকিব আপোনালোকৰ। ছেকেণ্ড ষ্টেজত আপোনালোকৰ যিখিনিক শ্বৰ্ট লিষ্টেড কৰা হ'ব সেইখিনিক ভাইভাৰ বাবে মতা হ'ব। যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে নেশ্যনেল ৱাটাৰ ডেভেলপমেণ্ট এজেন্সিৰ যিটো ৱেবছাইট তাত গৈ এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকে কিবা এই বিষয়ে ভালকৈ জানিব খোজে তেতিয়াহ'লে
nwda.recruitment@gmail.com বা নাম্বাৰ এটাও ইয়াত দিয়া আছে 919453819323 আপোনালোকে কৰিবও পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।